মোকে সাংঘাতিক কথা লিখিছো কেন হাঁহিলে মিশি পানী আমি বোলে কি হব সোণালী গোটেই কনচেপ্ট চেঞ্জ কৰি আছ তই I'm here to change the concept. অনুৰাগ কৰে এইটো এই লাইনটো পাগল হৈ গ'ল তুমি চুলেই যে বসন্ত বসন্ত আহিছে সেইবোৰ চব ৰাইম চংছ মোৰ 10টামান গান আছে দুজন ৰাইম চংছ সেউজীয়া মন একেটা শব্দ লৈ মই খেলি আছো প্ৰতিটো প্ৰহৰ সেইটো খেলি আছো চব প্ৰতিটো ৰাইম সেইটো কোনেও কৰা নাই খবৰ এইবিলাক আনফ্ল'জ যে বসন্ত দিগন্ত ইটছ এ ৰাইমিং অনন্ত উপৰূপ অনন্ত ইটছ এ ৰাইম মোৰ চব ৰাইম থাকে চাবি গধূলি আবেলি গধূলি আশা পালি সেইটো বেলেগে নকৰে নোৱাৰে চাবি শেৱালি পদূলি আকৌ সোণালী আহিলে ৰাইম এতিয়া মানুহে শুনি ভাল পায় নতুন ৰাইটাৰবিলাকে নাজানে যিটো লিখি দিয়ে তেনেকে নহ'ব ৰাইম কিন্তু দে ৰাইমটো আমাক সৰুতে শিকাইছিল নে কুঁহি পাত কুবলীয়া গছৰ আগত দেট ইজ ৰাইমিং সেইটো গান লিখিলে সেইটো থাকিব লাগিব তুমি চোৱা যেতিয়া দুচকু মেলি বিজুলী চব ই ৰাইম গোটেই ৰাইম চাবি